হয় এই মুহূর্তত আমার লগত ববনম শইকীয়া আছে আমি পুনপুটিয়াকৈ জানিবলৈ বিচাৰিম তেওঁৰ মনৰ অনুভৱ প্ৰথমতে অভিনন্দন জ্ঞাপন কৰিছো কি কব বহুত ভাল লাগিছে ইমান এক্সপেক্ট কৰা নাছিল কিন্তু ইমান 7 পজিশন পা বহুত সুখী এতিয়া ভৱিষ্যতে এনে সিভিল সার্ভিসত যোৱাৰ মন আছে হেইভাৱে মানে প্ৰস্তুতি কৰিম আৰু কি হয় ভগৱানৰ ওপৰত থাকিব বহুত ভাল লাগিছে ইমান এক্সপেক্ট কৰা নাছিল কিন্তু ছাৰহঁতৰ কষ্ট মা দেউতাৰ কষ্ট সেইখিনিয়ে যে আজি 7 পজিশ্যন পাইছো কাৰণে বহুত ভাল লাগিছে কি নাম তোমাৰ ছবনম সৈ কিমান নম্বৰ স্থান পাইছা 7 পজিশ্যন পাইছো আৰু ভৱিষ্যতে তুমি এই যে সফলতা আশা কৰিছিল হয় ইমান আশা কৰা নাছিল অলপ কৰিছিল হলেও বহুত ভাল লাগিছে পঢ়া শুনা বাহিৰত তোমাৰ অন্য কিহত নাম আছে মই ছবি আঁকি ভাল পাওঁ আৰু কিতাপো অলপ পঢ়ো আৰু ভৱিষ্যতে কি হোৱা সপোন আছে সিভিল সার্ভিসত যোৱা মন আছে ভৱিষ্যতে এই মুহূৰ্তত আমাৰ লগত ছবনম শইকীয়াৰ মাতৃগৰাকী আছে আমি মাতৃৰ পৰা জানিবলৈ বিচাৰিম মাতৃৰ লগত মাতৃৰ মনৰ অনুভৱ জানিবলৈ বিচাৰিম মাতৃগৰাকী আমাৰ লগত আছে কেনে অনুভৱ জীয়ৰীৰ যি সফলতা মইতো বুজাব নোৱাৰিম মানে বহুত সুখী হৈছোঁ মই বিশেষকৈ মানে ছাৰসকলে যিমানখিনি মানে সিহঁতৰ কাৰণে ল'ৰা ছোৱালীখিনিৰ কাৰণে যিমানখিনি ত্যাগ কৰিছে মানে তেওঁলোকক মই ইয়াৰ জৰিয়তে আপোনালোকৰ চেনেলৰ জৰিয়তে বহুত বহুত ধন্যবাদ দিছোঁ মোৰ ভাষা নাই আছিল মাতৃ আৱেগিক হৈ পৰিছে আৰু মোৰ লগত পিতৃগৰাকী আছে ভাল লাগিছে আৰু দিলীপৰ আমাৰ দিলীপৰ ৰামানজন কলেজৰ আৰু তাৰ গোটেই কৰ্মচাৰীখিনি যিটো ত্যাগ সেইটো স্বীকাৰ কৰিব লাগিব আৰু তেওঁলোকৰ কষ্ট আৰু ছোৱালীৰ লক্ষ্য এই দুইটা লগ লাগি পেলাই ৰিজাল্টটো হৈছে ভাল লাগিছে বহুত ভাল লাগিছে এয়াই হৈছে ছবনম শইকীয়াৰ পিতৃ মাতৃ আৰু তেওঁলোক আৱেগিক হৈ পৰিছে কাৰণ জীয়ৰীৰ যি সফলতা সেই সফলতাৰ যি আচলতে সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে তাৰ বাবে তেওঁলোক উৎফুল্লিত হৈ পৰিছে আৰু আনন্দৰ চকু পানী তেওঁলোকৰ চকুৱেদি নিগৰিছে আৰু এয়াই হৈছে নগাঁৱৰ পৰিৱেশ আৰু আমি দৰ্শকসকলক দেখুৱাইছোঁ প্ৰতিটো প্ৰান্তৰ পৰা পোনপটীয়াকৈ দৰ্শকসকলক পৰিৱেশ দেখুৱাইছোঁ এনেদৰে দেখিবলৈ পোৱা গৈছে ছাত্ৰ ছাত্ৰীসকলৰ যি সফলতা সেই সফলতাৰ বাবে এনেদৰে নগাঁৱত এক উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।